Hello students, welcome to D-XIKHYA. মই আজি স্যার তোমালোকক আজি class 12 ৰ first unit the solid state discuss কৰাম, right? So class 11 ত তোমালোকে the states of matter বুলি এটা chapter পাইছিলা। তাত আমি liquid আৰু gaseous state ৰ বিষয়ে আলোচনা কৰিছিলো। কিন্তু solid state ৰ একো আলোচনা তাত কৰা হোৱা নাছিল। So আমাৰ class 12 ৰ যোনটো first unit এই ইউনিটতে আমি solid state ৰ বিষয়ে কি শিকিম। So solid state discuss কৰাৰ আগতে আমি অলৰেডি জি পাই আহিছিলো তাৰ এটা সৰু আমি ওভাৰভিউ দি দিম। সো অলৰেডি আমি জানো যে যোনটো স্টেটস অফ মেটাৰ হেতুত আমি কি লিকুইড গ্যাসিয়াস আৰু সলিড স্টেটৰ বিষয়ে পঢ়িছিলো, ৰাইট? মানে এটা আমাৰ আইডিয়া আহিছিলে। মেইনলি আমি লিকুইড আৰু গ্যাসিয়াস স্টেটৰ বিষয়ে পঢ়িছিলো, কিন্তু সলিড স্টেট এতিয়া পঢ়িব পাম। সো দ্য বেসিক আইডিয়াটো কি হয় যে যোনবিলাক সলিড পাৰ্টিকল হয় তাৰ যোনবিলাক shape থাকে but our volume to eto amar ki hoy fixed hoy, right? Kintu liquid ba gaseous particle bilakor volume to fixed ba rigid no hoy, right? So ki karone rigid no hoy ba ki karone solid state rigid tar main cause to ami yar ami discuss korim. So the basic juntu amar force e ba juntu principle e yar pot प्रभाव पेलाय हेतु आमी डिस्कस करिम। सो फर्स्ट ऑफ ऑल अबाउट द इंटरमोलिकुलर फोर्सेस। इंटरमोलिकुलर फोर्सेस दुई प्रकार हो पारे, एट्रैक्टिव हो पारे एंड रिपल्सिव हो पारे, राइट? सो इंटरमोलिकुलर forces or our definition to ki hoy the attractive and repulsive forces that arise between the molecule of a substance is called intermolecular forces. So already ami class 11 ot intermolecular forces bilakor upor discussion korisilo. He force asile amar van der Waals force hoyne, dipole force এবোৰ হৈছে আমাৰ ইন্টাৰমলিকুলাৰ ফোৰ্সেস, মানে দুটা মলিকুলৰ মাজত ডেভেলপ হোৱা এট্ৰাকটিভ আৰু ৰিপালসিভ ফোৰ্সেস। সো এটো এট্ৰাকটিভ হ'ব পাৰে, it should be attractive or repulsive, right? আৰু ৰিপালসিভ হ'ব পাৰে। সো পাৰ্টিকল বা মলিকুলস বিলাক বা কনস্টিটুয়েন্ট পাৰ্টিকলস বিলাকক এটা আনটোক ৰিপেল কৰিব পাৰিব বা এটা আনটোক এট্ৰাক্ট কৰিব পাৰিব। তাৰ কাৰণে আমাৰ যোনবিলাক উইক মলিকুলাৰ ইন্টাৰমলিকুলাৰ ফোৰ্সেস থাকে সেইবোৰ হৈছে আমাৰ কি van der Waals force, dipole interaction এইবিলাক কিছুমান এক্সাম্পল অফ ইন্টাৰমলিকুলাৰ ফোৰ্স। নেক্সট আহিব আমাৰ ইন্টাৰমলিকুলাৰ ডিসটেন্স। ইন্টাৰমলিকুলাৰ ডিসটেন্স বুলি ক'লে আমি কি বুজিম? ইন্টাৰমলিকুলাৰ ডিসটেন্স বুলি ক'লে আমি বুজি পাম যে the space between this molecule is called intermolecular space. The space between this molecule means যে যোনবিলাক আমাৰ এটম বা মলিকুলস বিলাকৰ মাজত যোনটো স্পেস বা এটমৰ যোনটো সেন্টাৰ হে সেন্টাৰটোৰ লগত তাৰ নেক্সট এটমৰ সেন্টাৰটোৰ মাজৰ যোনটো ডিসটেন্স এই ডিসটেন্স বা হে স্পেসটোকে কি ক'ব? ইন্টাৰমলিকুলাৰ ডিসটেন্স বুলি ক'ব। সো এটা আমাৰ যোনবিলাক সলিড পাৰ্টিকল বিলাকৰ মাজত দ্য সলিড পাৰ্টিকল বিলাকৰ বা সলিড স্টেট পাৰ্টিকল বিলাকৰ মাজত যোনটো ইন্টাৰমলিকুলাৰ ফোৰ্স হয় সেই ইন্টাৰমলিকুলাৰ ফোৰ্সটো বহুত ষ্ট্ৰং হয়, ৰাইট? যে সলিড স্টেটৰ যোনবিলাক পাৰ্টিকল সেইবিলাক বহুত ইটোৱে হিটোৰ লগত বহুত ওচৰা-ওচৰি গৈ থাকে, ৰাইট? আৰু ইন্টাৰমলিকুলাৰ যোনটো ফোৰ্সেস হয় সেইটো বহুত ষ্ট্ৰং হয় আৰু ইন্টাৰমলিকুলাৰ ডিসটেন্সটো কি হয়? শৰ্ট হয়। যোনটো ইন্টাৰমলিকুলাৰ ডিসটেন্স এটা পাৰ্টিকলে আনটো পাৰ্টিকলৰ ওচৰত থকাৰ যোনটো ডিসটেন্স যে সেন্টাৰৰ মাজত যোনটো ডিসটেন্স সেইটো কি হৈ যাব? শৰ্ট হ'ব, কাৰণ পাৰ্টিকল দুটা কি হ'ব? এটা আনটোৰ ওচৰ চাপি থাকিব। সো যেতিয়া পাৰ্টিকল বিলাক এটা আনটো ওচৰ চাপিব তেতিয়া কি হ'ব? ইহঁতৰ মাজত যোনটো ইন্টাৰমলিকুলাৰ ডিসটেন্স হ'ব সেইটো শৰ্ট হৈ যাব। সো ৰাইট, সো আমি সলিড স্টেটৰ আন কেইটামান প্ৰপাৰ্টি ডিসকাস কৰিম এতিয়া। So first of all property to হল আমাৰ intermolecular forces। অলৰেডি আমি কৈছো যে intermolecular forces কি হয়? সলিড পাৰ্টিকল বিলাকৰ ক্ষেত্ৰত কি হয়? আটাইতকৈ ষ্ট্ৰং হয়। intermolecular যোনটো ফোৰ্স হ'ব সলিড পাৰ্টিকলৰ সবতছে ষ্ট্ৰং হ'ব, কাৰণ কি হ'ব? যে পাৰ্টিকল বিলাক ইটোৱে ইনটু আনটোক ৰিপেল কৰিব পাৰে বা এট্ৰাক্ট কৰি দিব পাৰে, আৰু ইহঁতৰ ডিসটেন্সটো যেহেতু বহুত কম হয় সেইকাৰণে intermolecular forcesটো বহুত ষ্ট্ৰং হয়। লিকুইড পাৰ্টিকল বিলাকৰ ক্ষেত্ৰত কি হয়? এইটো ইন্টাৰমিডিয়েট হয়, এইটো বহুত ষ্ট্ৰংও নহয় বহুত উইকো নহয়, এটাৰ মাজত থাকে, ৰাইট? আৰু গ্যাসিয়াস পাৰ্টিকল বিলাকৰ ক্ষেত্ৰত কি হয়? গ্যাসিয়াস পাৰ্টিকল বিলাক বহুত আঁতৰে থাকে, ৰাইট? সো আঁতৰে হোৱাৰ বাবে কি হয়? ইহঁত বিলাক বহুত উইক হৈ থাকে। সো ইন্ডিভিজুয়ালি ৰেন্ডমলি মুভ কৰে। সো সেইটো কাৰণে কি হয়? ইন্টাৰমলিকুলাৰ ফোৰ্সটো একদম উইক হয়। তো গ্যাসিয়াস পাৰ্টিকল বিলাকৰ মাজত যোনটো লণ্ডন ফোৰ্স বা আমি ক'ব পাৰোঁ যে হাইড্ৰোজেন বন্ডিং এনেকুৱা ধৰণৰ বন্ডিং বিলাক কি হয়? বহুত উইক হয় বা নহয়, আৰু এইটো আটাইতকৈ ষ্ট্ৰং ক'ত হয়? সলিড পাৰ্টিকলত। সো আমি গম পালো যে ইন্টাৰমলিকুলাৰ ফোৰ্সটো আটাইতকৈ ষ্ট্ৰং হয় সলিডত, এণ্ড দেন আমাৰ লিকুইড এণ্ড দেন গ্যাস। নেক্সট আমি চাম কি? ইন্টাৰমলিকুলাৰ ডিসটেন্স। অলৰেডি আমি কৈছো যে ইন্টাৰমলিকুলাৰ ফোৰ্স আৰু ইন্টাৰমলিকুলাৰ ডিসটেন্স দুইটা ইনভাৰ্সলি প্ৰপৰ্শনেল হয়। সো যেতিয়া আমাৰ এটা বস্তুৰ ইন্টাৰমলিকুলাৰ ফোৰ্সটো ইনক্ৰিজ হ'ব ইনডাইৰেক্টলি আমাৰ কি হ'ব? ইন্টাৰমলিকুলাৰ ডিসটেন্সটো কি হৈ যাব? ডিক্ৰিজ হ'ব, ৰাইট? সো এতিয়া আমাৰ সলিড পাৰ্টিকল বিলাকত
ইন্টাৰমলিকুলাৰ ডিসটেন্স কাৰণ সলিড পাৰ্টিকল বিলাক কি ইটো আনটো বহুত ওচৰ চাপি থাকে হয়নে সলিড পাৰ্টিকল বিলাক ইটো আনটো বহুত ওচৰ চাপি থাকে বাবে কি হৈ যায় যোনটো ইন্টাৰমলিকুলাৰ ডিসটেন্স হেতু আটাইতকৈ শৰ্ট হয় আৰু গ্যাসেছ পাৰ্টিকল বিলাকত কি হয় এটা মলিকুল আনটো মলিকুলতকৈ বহুত আঁতৰত থাকে তাৰ বাবে কি হয় গ্যাসেছ পাৰ্টিকল বিলাকত যোনটো ইন্টাৰমলিকুলাৰ ডিসটেন্স এটো আটাইতকৈ লং হৈ যায় আৰু লিকুইডৰ ক্ষেত্ৰত দুইটা কন্ডিশনতে কি হ'ব ইন্টাৰমিডিয়েট ডিসটেন্স provide কৰিব সো লিকুইড পাৰ্টিকল বিলাক বহুত ওচৰতো নাথাকে বহুত দূৰতো নাথাকে এটা এটা ইন্টাৰমিডিয়েট ডিসটেন্সত থাকিব সো লিকুইডৰ কাৰণে আমি ইন্টাৰমলিকুলাৰ ডিসটেন্স টু ইন্টাৰমিডিয়েট পাম ৰাইট সো অলৰেডি আমি এই দুটা প্ৰপাৰ্টি ডিসকাস কৰিলো নেক্সট আমি পইণ্টটো চাম লিকুইড এণ্ড গ্যাসেছ আৰ কল্ড ফ্লুইডছ বুলি কোৱা হয় লিকুইড আৰু গ্যাসেছ বিলাকক ফ্লুইডছ বুলি কোৱা হয় কিয় কাৰণ দা এবিলিটি টু ফ্লো কাৰণ লিকুইড আৰু গ্যাসৰ পাৰ্টিকল বিলাকৰ মাজত ইন্টাৰমলিকুলাৰ ফোৰ্সটো বহুত কম হয় ইন্টাৰমলিকুলাৰ ফোৰ্স কম হোৱাৰ কাৰণে ইহঁতৰ পাৰ্টিকল বিলাক এবিলিটি টু ফ্লো ইহঁতৰ পাৰ্টিকল বিলাকে ফ্লো কৰিব পাৰে right so a flow kora property to karone eta fluids boli koa hoy the second point to sum ami the reason of the fluidity is due to the movable nature of the molecules right so a movable nature of the molecules kyo hol karon ihotor major intermolecular forces to bahut weak thakile right so intermolecular forces weak hoar babe ki hoy gol so the particle bilak our major kono attraction ba repulsion feel no hoy so attraction বা repulsion কোনো force নথকাৰ কাৰণে ইহতৰ পাৰ্টিকল বিলাকে ইজিলি মুভ কৰিব পাৰে এই মুভেবল নেচাৰটোৰ কাৰণে লিকুইড বা গ্যাসেছ পাৰ্টিকল বিলাকক আমি ফ্লুইডছ বুলি কওঁ the third point the constituent particle বুলি ক'লে আমি atoms molecules আৰু ions গম পাম right or in solid have a fixed position right the solid or যোনবিলাক constituent particle মানে solid particle এটা form molecule এটা form হওঁতে যোনবিলাক constituent particle help লওঁ atoms or হ'ব পাৰে molecules হ'ব পাৰে বা ions হ'ব পাৰে so ইহতৰ position বোৰ সদায় ফিক্স থাকে ইহৰ ৰিজিড থাকে সো ৰিজিড হোৱাৰ কাৰণে কি হয় যোনটো হাতৰ ইন্টাৰমলিকুলাৰ ডিসটেন্স এই ৰিজিডিটি মেইন ৰিজনটো হৈছে ইন্টাৰমলিকুলাৰ ডিসটেন্স আৰু ইন্টাৰমলিকুলাৰ ফোৰ্স strong intermolecular force আৰু intermolecular distance short intermolecular distance আৰু strong intermolecular force এই দুটা ৰিজনৰ কাৰণে সলিড পাৰ্টিকল বিলাক ৰিজিড হয় ৰাইট সো অলৰেডি আমি এইকেইটা পইণ্ট ডিসকাস কৰিলো So next I will discuss the general characteristic of the solid state. So solid state particle bilakor ba solid particle bilakor juntu general characteristic he kita discuss korim. The first point to ahibo amar intermolecular force. Solid state particle bilakor juntu intermolecular force. Already ami etor upor discussion korisu which tends to keep the molecule or atom closer. So intermolecular force ki kore solid particle bilakok close kori rakhe. So eta molecule ok anto molecule osor sopai rakhe. He kane particle bilakor ki hoy intermolecular distance to bahut short hoy jay right. So ইহতৰ মাজত এটা আনটো ৰিপেল বা অ্যাট্ৰাক্টিভ ফোৰ্সটো বহুত স্ট্ৰং হৈ থাকে কাৰণ ইহত বহুত এটা মলিকুল আনটো মলিকুলৰ বহুত ওচৰ চাপি থাকে সো এটো হল আমাৰ ইন্টাৰমলিকুলাৰ ফোৰ্স কাৰ কাৰণে সলিড ষ্টেটৰ এটা ক্যাৰেক্টাৰিষ্টিক নেক্সট আহিব আমাৰ থাৰ্মেল এনাৰ্জি সো খুব মন দি শুনিবা এই দুটা পইণ্ট খুবেই ইম্পৰ্টেন্ট এটা হৈছে আমাৰ ইন্টাৰমলিকুলাৰ ফোৰ্সে আমাৰ কি সলিড ষ্টেট পাৰ্টিকল বিলাকক বহুত ওচৰ চাপাই ৰাখে আৰু যোনটো থাৰ্মেল এনাৰ্জি কি কৰে মলিকুল বিলাকক কি হয় মুভ ফাস্টাৰ সো ইহতে এটা এপাৰ্ট কৰি ৰাখে সো এটা পৃথক কৰি ৰাখে ৰাইট সো যিমানে আমি থাৰ্মেল এনাৰ্জি ইনক্ৰিজ কৰিম সলিড ষ্টেটত কি হ'ব পাৰ্টিকল বিলাকৰ যোনটো ডিসটেন্স বা যোনটো ইন্টাৰমলিকুলাৰ ডিসটেন্সটো এটো বহুত কি হ'ব লং হৈ যাব বা পাৰ্টিকল বিলাক এটা আনটোৰ পৰা যোনটো অ্যাট্ৰাক্টিভনেস হেটো আতৰি যাব সো পাৰ্টিকল বিলাক এপাৰ্ট হৈ যাব ৰাইট সো থাৰ্মেল এনাৰ্জি আমাক পাৰ্টিকল বিলাক সেপাৰেট কৰে আৰু ইন্টাৰমলিকুলাৰ ফোৰ্সে কি কৰে পাৰ্টিকল বিলাকক একগোট কৰে বা ওচৰ চপাই আনে সো সলিড ষ্টেট পাৰ্টিকল বিলাকত দুটা ফোৰ্সে আমাক দুটা অপোজিট ডাইৰেকশনত কাম কৰে এটা হৈছে ইন্টাৰমলিকুলাৰ ফোৰ্স যোনটো পাৰ্টিকল বিলাকক একগোট কৰে আৰু যোনটো থাৰ্মেল এনাৰ্জি এটো কি কৰে পাৰ্টিকল বিলাকক সেপাৰেট কৰে so constituent particle bilakok car solid state particle so yata amar aru eta condition ahise at sufficiently low temperature jeta temperature to jonto temperature to hetu low hobo eta ki condition he condition to ki hobo at this condition the thermal energy is low jeta temperature low hobo thermal energy to low hobo je temperature low hole ki hobo thermal energy etu low ho jabo right and the intermolecular forces bring them so close that they cling on one another to occupy fixed position right so যেতিয়া আমাৰ টেম্পারেচাৰটো লো হ'ব থাৰ্মেল এনাৰ্জি লো হ'ব আৰু তেতিয়া আমাৰ ইন্টাৰমলিকুলাৰ ফোৰ্সটো ইনক্ৰিজ হ'ব আৰু হিয়াতে কি কৰিব আলটিমেটলি যোনটো পাৰ্টিকলছ কিটা সেই পাৰ্টিকলছ কিটা ওচৰ চপাই আহিব কনস্টিটুয়েন্ট পাৰ্টিকলছ কিটা কাৰ সলিড ষ্টেটৰ যোনটো constituent particles hobo hiarok osor sopai anibo right so ei condition tu ami gom palo je jeta amar temperature eta condition jeta temperature low hobo thermal energy jeta low decrease hobo aru data ki increase hobo intermolecular force increase hobo aru intermolecular force e
দুটা কনস্টিটুয়েন্ট পাৰ্টিকলক কি কৰিব ওচৰ চপাই আনিব এটো কাৰ ক্ষেত্ৰত পসিবল হ'ব সলিড ষ্টেটত ৰাইট সো এটা খুব ইম্পৰ্টেন্ট পইণ্ট এটো এক্সামত ইয়াৰ পৰা বেস কৰি কোৱেশ্চন হ'ব পাৰে যে যদি আমি টেম্পাৰেচাৰ ডিক্ৰিজ কৰো তেতিয়া thermal energy decrease hobo na increase hobo so temperature decrease hoar lage thermal energy decrease hobo aru intermolecular force increase hobo aru particle bilak ki hobo eta antor closely pack ho jabo ba osor sapi ahibo next ami discuss korim characteristic properties of the solid state so characteristic properties of the solid state ot ki hobo pare je solid state eta particular ki property thakibo pare first property to one they have a definite mass volume and shape obviously je jun bilak solid particle hoy solid particle bilakor ki hoy definite mass thakibo eta mass thakibo volume occupy koribo eta volume thakibo and tar eta definite shape thakibo eta ami liquid aru gaseous particular shape na thake liquid particular kono shape na thake right so এই গুটে কিটা বস্তু ভলিউম মাস এন্ড শেপ কোনে এক্সিস্ট কৰিব সলিড পার্টিকল বিলাকৰ সো এটো হৈছে আমাৰ ফার্স্ট পয়েন্ট নেক্সট পয়েন্ট হৈছে দা ইন্টাৰমলিকুলাৰ ডিসটেন্স আৰ শৰ্ট obviously সো সলিড পার্টিকল বিলাকৰ কি হ'ব ইন্টাৰমলিকুলাৰ ডিসটেন্স শৰ্ট হ'ব কাৰণ ইহৰ পার্টিকল বিলাক এটা আনটোৰ বহুত ক্লোজলি পেক হৈ থাকে ৰাইট সো কনস্টিটুয়েন্ট পার্টিকল বিলাক বহুত ওচৰ চাপি থাকে যাৰ ফলত কি হয় এটাৰ যোনটো ইন্টাৰমলিকুলাৰ ডিসটেন্স হেতু বহুত শৰ্ট হৈ যায় আৰু ইন্টাৰমলিকুলাৰ ফোর্স তো কি হ'ব strong হ'ব সো থাৰ্ড পয়েন্ট আমাৰ ইন্টাৰমলিকুলাৰ ফোর্স তো বহুত strong হ'ব obviously কাৰণ পাৰ্টিকল বিলাক বহুত ওচৰ চাপি থকাৰ কাৰণে হেতৰ মাজত অ্যাট্ৰাক্টিভ বা ৰিপালসিভ ফোর্স তো বহুত strong হয় আৰু যোনটো ডিসটেন্স হয় হেতু বহুত শৰ্ট হয় দে আর কনস্টিটুয়েন্ট পাৰ্টিকল atoms molecule or ions have fixed position and can only oscillate about their mean position particle in a solid can only vibrate in their space right so এতিয়া সোয়া যে যোনবিলাক কনস্টিটুয়েন্ট পার্টিকুলার থ্ৰু দি আমি এটা সলিড পার্টিকল ফর্ম কৰে বা ক্রিয়েট হয় সো হেতু মেইনলি হ'ব পাৰে আমাৰ এটম হ'ব পাৰে মলিকিউলস হ'ব পাৰে আৰু আয়নস হ'ব পাৰে সো ইহত বিলাকৰ ৰিজিড পজিশন ইহতে পজিশন চেঞ্জ নকৰে সো obviously সলিড শেপ এটা আমি কেতিয়া পাম যেতিয়া সলিড শেপৰ যদি শেপটোৱে যদি তাৰ পজিশন চেঞ্জ কৰে তাৰ যোনটো শেপ হেতু যদি ৰেগুলাৰ বেসিছত চেঞ্জ হয় হেতু জানো সলিড হ'ব এটা কেতিয়া সলিড নহয় সো তাৰ যোনবিলাক কনস্টিটুয়েন্ট পার্টিকুলার থ্ৰু দি হে solid particle to create hoise hiot ki hobo lagbo rigid hobo lagbo so hiate only nijor mean position to vibrate kore right so only there mane heto jonto mean position he position to henda particles bilak vibrate kore ate move no kore so hetu kane ami eta solid or ki form pao eta ami rigid form pao rigid form of exist kore solid particle bilak right so they are incompressible and rigid so eta compress koribo noaru compress কৰি আমি এটা ডিফর্ম কৰিব ন যদি আমি কম্প্রেস কৰিব বিচাৰো হেতে হয়তো হি ক্র্যাকিং আহি যাব পাৰে তাত ক্র্যাক আহি যাব পাৰে বা হি তাৰ শেপতে ব্রেক হৈ যাব পাৰে সো সলিড পার্টিকল বিলাক ইনকম্প্রেসিবল আৰু লগতে হিয়াৰ ৰিজিড হেতে নিজৰ পজিশন বিলাক যে কনস্টিটুয়েন্ট পার্টিকল হেতে পজিশন চেঞ্জ নকৰে অনলি নিজৰ মেইন পজিশনত ভাইব্রেট কৰে সো এটো আমাৰ এটা পয়েন্ট আহি গল নেক্সট আমি গম পাম যে সলিড ক্যান বি ক্লাসিফাইড ইনটু ক্রিস্টালাইন এন্ড এমরফাস সো সলিড পার্টিকল বিলাকক দুটা ভাগত ভাগ কৰিছে এটা হৈছে আমাৰ ক্রিস্টালাইন ফর্ম আৰু এটা হৈছে আমাৰ এমরফাস on the basis of the nature of the order present in the arrangement of their constituent particle so jibila constituent particle orthat atom molecules or ion or through eta solid particle form hoy ba solid state eta pao so hetur junto arrangement jitu order ei order tor upor base kori ami duta bhagot solid particle bilakok classify koribo main first part hoise amar crystalline and second part hoise amorphous so ami next amorphous and crystalline particle bilakor majot ki difference ase and ki separate ki mane properties similar ase ba ki difference ase iar upor discussion kori so এই chapter to start hote moi koisu je এই chapter to completely etiale ami prothom junkhini chapter concept discuss korim ekhini gutei khini theoretical bostu right so tumaloke kono yate prothom obosthat ki hobo pare je theory maximum theory hoar karone tonke alo bore feel koribo param ba তোমালোকৰ অকনমান কি হ'ব পাৰে বেসিক থিওৰি হৈ যোৱাৰ কাৰণে অকমান তোমালোকে সেই মজাটো নাপাব পাৰা কিন্তু ইম্পৰ্টেন্ট হয় গুটেইখিনি বস্তু তোমালোকে এইখিনি বস্তু নোট ডাউন কৰিবা আৰু এই বস্তুখিনি বুজিলেহে আমি নেক্সট ইয়াৰ যোনখিনি কনসেপ্ট সেইখিনিত সোমাব পাৰিম ৰাইট সো এতিয়া আমি কি কৰিম প্ৰপাৰ্টি যিবিলাক প্ৰপাৰ্টি ডিসকাস কৰিম হেবু কাৰ কাটৰ ক্রিস্টালাইন সলিড আৰু এমরফাসৰ ক্ষেত্ৰত কেনেকুৱা হেখিনি ডিফারেন্স আহে হেবু ডিসকাস কৰিম প্ৰথম আহি গল আমি শেপ টু ডিসকাস কৰিম ৰাইট সো ক্রিস্টালাইন সলিড বিলাকৰ শেপ টু সদায় জিওমেট্ৰিক্যাল হয় আৰু এটা অৰ্ডাৰ্ড শেপ হয় ৰাইট so definite characteristic দেখায় আৰু এটা geometrical shape হয় কিন্তু amorphous particle বিলাকৰ কি হয় amorphous solids বিলাকৰ কি হয় irregular shape so regular নহয় so আমি কো পাৰো যে shape to crystalline ক্ষেত্ৰত কি হয় regular so it's regular but
amorphous ক্ষেত্ৰত কি হয় এটা irregular shape form কৰে যোনবিলাক constituent particle এই particle বিলাকৰ যেটো arrangement সেই arrangementটো regular basis নহয় মানে আমি এটা define কৰিব নোৱাৰো যে এই প্যাটাৰ্নটো ৰিপিট হ'ব পাৰে কিন্তু কি হ'ব ক্ৰিষ্টেলাইনৰ ক্ষেত্ৰত এটো ৰিপিট হয় কিন্তু amorphous ক্ষেত্ৰত এটা ৰিপিটেড আমি প্যাটাৰ্ন নাপাও বা ই যোনটো শেপ হয় হেতু এটা irregular shape সেকেন্ড হ'ব আমাৰ cleavage property যোনটো আমাৰ cleavage means বস্তুটো ভাগি যোৱা যোনটো এটা বস্তু ভাগি যোৱা যোনটো property right breaking যোনটো property হেতুৰ ওপৰত হ'ব cleavage property so যোনটো crystalline solid তাত কি হয় সা when cut with its sharp edge tool they split into two pieces so and the newly generated surface are plain and smooth so যোনটো আমি যদি এটা crystalline solid এটা খুব সোকা এখন ব্লেডৰ থ্ৰুদি কাট কৰো আৰু দুটা পিছত ভাগ কৰো এটা যোনটো আমাৰ নিউলি ক্ৰিয়েট হ'ব যোনটো পিস ক্ৰিয়েট হ'ব এটো বহুত প্লেন হ'ব আৰু স্মুথ হ'ব এটো কাৰ ক্ষেত্ৰত ক্ৰিষ্টেলাইনৰ ক্ষেত্ৰত বাট amorphous পাৰ্টিকল বিলাকৰ বা amorphous solidৰ ক্ষেত্ৰত কি হ'ব so amorphous solidsৰ ক্ষেত্ৰত কি হয় when cut with a sharp edge যদি আমি এটা sharp edge tool ইউজ কৰি হেনক কাট কৰো so ইহত এটা দুটা পিছত ডিভাইড হৈ যাব আৰু যোনটো আমি নিউলি ক্ৰিয়েটেড সারফেস হম হেতু আমাৰ ইৰেগুলাৰ হ'ব obviously ইহতৰ শেপটো যেটো ইৰেগুলাৰ সো ইহতৰ ক্লিভেজ প্ৰপাৰ্টিটো কি হ'ব ইৰেগুলাৰ আৰু ক্ৰিষ্টেলাইনৰ ক্ষেত্ৰত আমি এটা স্মুথ এন্ড প্লেন সারফেস পাম ৰাইট সো নেক্সট পইণ্টটো হ'ব আমাৰ মেল্টিং পইণ্ট সো কোনটো টেম্পাৰেচাৰত হিহতে মেল্ট কৰে সো হেতু হ'ব আমাৰ মেল্টিং পইণ্ট সো ক্ৰিষ্টেলাইন সলিড বিলাকৰ কি হয় sharp and characteristic temperature থাকে so melt at sharp at characteristic temperature so এটা আমাৰ fixed temperature হিহতে মেল্ট কৰে সাপোজ আমি যদি পাই যাও so আমি কো পাও যে এটো 70 ডিগ্ৰী সেলসিয়াসত ই মেল্ট কৰিব বা 60 ডিগ্ৰী সেলসিয়াসত মেল্ট কৰিব বা 600 ডিগ্ৰী সেলসিয়াসত ই মেল্ট কৰিব বাট যেটো amorphous solid তাৰ কাৰণে আমি এটা sharp আৰু characteristic temperature না পাও gradually soften over a range of temperature তো আমি range of temperature পাও so suppose আমি কম যে 300 to 400 temperature ডিগ্ৰী সেলসিয়াসৰ ভিতৰত ই কি কৰিব মেল্ট কৰিব so এটা range of temperature পাম so যোনটো temperature পাম হেতু আমি এটা rangeত পাম আৰু ক্রিষ্টেলাইনৰ ক্ষেত্ৰত কেনেকৈ পাম ক্রিষ্টেলাইনৰ ক্ষেত্ৰত আমি এটা চাৰ্ট পাম সো আমি কৈ দিব পাৰো যে ডেফিনেটলি যে 800 ডিগ্ৰী সেলসিয়াসত ইমেল কৰিব ৰাইট সো কিন্তু amorphous ক্ষেত্ৰত আমি কি পাম এটা ৰেঞ্জ পাম এটা ৰেঞ্জ অফ টেম্পাৰেচাৰ পাম ৰাইট সো আমি অলৰেডি ডিসকাস কৰিলো তিনটা পইণ্ট এটা হৈছে শেপ এটা হৈছে ক্লিভেজ প্ৰপাৰ্টি আৰু হৈছে মেল্টিং পইণ্ট সো নেক্সট আমি ডিসকাস কৰিম হিট অফ ফিউজন সো হিট অফ ফিউজন প্ৰপাৰ্টিটো কেনেকৈ crystalline আৰু amorphous কাৰণে বেলেগ বেলেগ হ'ব পাৰে হেতু আমি ডিসকাস কৰিম সো হিট অফ ফিউজনত চোৱা definite and characteristic enthalpy of fusion so ইয়াটো একেটা আছে definite আৰু characteristic এটা হিট অফ ফিউজন পাম সো enthalpy of fusion তো আমাৰ definite হ'ব আৰু characteristic হ'ব আমি এটা sharp point পাম but amorphous কাৰণে কি হ'ব do not have a definite heat of fusion so ইয়াৰ কাৰণে আমি এটা definite but sharp এটা কি নাপাও heat of fusion point na pao right so heat of fusion er khetrato junto amar melting point or junto property asile thik eketa show koribo melting point er jeneka ami eta sharp aru characteristic temperature paisilu crystalline er kane kintu amorphous er kane ami sharp aru ki characteristic temperature ba melting point eta poa nasilu kintu thik teneke amar junto heat of fusion he heat of fusion to ki hobo crystalline solid er kane definite and characteristic hobo but amorphous er kane ami definite and characteristic eta heat of fusion na pao tar bisor ahile amar eta property hol anisotropy means ki hobo যে যোনটো আমাৰ অৰ্ডাৰ সো ডিফারেন্ট ডাইরেকশনৰ মুভ কৰিলে যোনটো প্ৰপাৰ্টিজ কিছুমান হ'ব ফিজিক্যাল প্ৰপাৰ্টিজ সেইবিলাক যদি চেঞ্জ হৈ যায় বেসড অন ডাইৰেকশন সো হেতু হ'ব আমাৰ এনাইসোট্ৰপিক প্ৰপাৰ্টি সো ক্ৰিষ্টেলাইন সলিড বিলাকৰ যোনটো এনাইসোট্ৰপিক প্ৰপাৰ্টি হেতু হৈছে এনাইসোট্ৰপিক শো কৰে আৰু যোনবিলাক amorphous solids বিলাক ইহতে আইসোট্ৰপিক ক্যাৰেক্টাৰ শো কৰে so anisotropic property to kenekwa hoy crystalline er karone ami sam anisotropic in nature so junbila crystalline anisotropic hoy anisotropicity to kenekwa bosto this is some of their physical properties like electrical resistance so electrical resistance and refractive index so different values when measured along different direction in the same crystal jodi eta same crystal ami different direction some physical property bilak jodi measure karo jodi he physical property bilak jodi different hoy eta hetu kobo ami anisotropic to ami aro eta picture thori ami ki korobo explain korobo right ek minute so thik ase moi pasot akon dekhai disu baro keneke ami eta okay so etu picture so yata amar dekhisa etu tumar ami jodi etu A direction to A or B বুলি কওঁ আৰু এটা আমি C আৰু D বুলি কওঁ সো এটা সোয়া যেটো আমাৰ AB ডাইৰেকশনত আমাৰ ডিফৰ্মেশনৰ কাৰণে কি পাম আমি ডিফৰ্মেশনৰ কাৰণে অনলি
one type of atoms পাম so right etu amar eta type of atoms hoy aru etu eta belek type of atoms hoy so junto ab direction or kane amar ki hobo one type of deformation possible hoy right so one type of deformation hobo but junto cd direction ot chwa cd direction ot ki hobo pare amar two type of deformation possible hobo so cd direction ot amar two type so two type of deformation possible hobo so etu amar eta example hoy mane eta amar junto picture hoy car anisotropic nature so anisotropic nature etu eta amar ki hoy picture hoy jar thodi ami explain kor pau je duta different direction ot ki hoy physical property bilak change ahi jay car khetat solid particle bilakor khetat ba solids crystalline solids bilakor khetat so crystalline solid bilakor khetat anisotropic junto nature hoy etu ki hoy anisotropic hoy aru amorphous or khetat ki hoy isotropic nature hoy mane tumi jikono direction on move korileo jiblak mechanical property hebilak same paba car khetat junto amorphous solids or jun bilak mechanical strength refractive index or electrical conductivity all are same in all direction so jikono direction on move korile কি হবো এই প্রপার্টি বিলাক সেম পাবা আৰু ইয়াতে আমি ডিফারেন্ট পাও সো ডিফারেন্ট হলে আমাক এনাইসোট্রপিক বুলি কব আৰু সেম হলে আমি কি বুলি কম আইসোট্রপিক নেচার বুলি কম সো এনাইসোট্রপিক প্রপার্টিটো অলরেডি ডিসকাস হৈ গৈছে সো নেক্সট আমাৰ প্রপার্টি আহিব so next property to have our nature so ei amar slide kon olof hor hoy goise tumaloke eto adjust koi loba so amar jonto nature hobo eto ki hobo crystalline bilakor amar true solids nature dekhabo karon yator constant particle bilak ki hoy rigid hoy yator jonto intermolecular distance to ki hoy jay so intermolecular distance to short hoy aru jonto intermolecular force hetu amar ki hoy strong hoy so intermolecular force to strong hoy aru intermolecular distance to short hoy karone hetor jon bilak particle heto rigid hobo not only mean position to ki koribo vibrate koribo but he karone hetok ami true solids boli kom right but amorphous solids bilakor khetot ami true solids boli kobo nor ihot asmay pseudo solids behavior show koribo aru supercooled liquids boli koy the supercooled liquids boli kele koy ami heto discuss korim because they have a tendency to flow so ihotor flow kora tendency ta thake so ami already koisu je kon bilak particle flow kore ba kon bilakok ami fluids boli kom liquid aru gaseous particle bilak ihotor jun bilak constituent particle ihota ki kore movable nature hoy hetu kane heta flow koribo bisare so throw very slowly therefore sometimes they are called pseudo solids erok pseudo solids boli koy aru supercooled liquids boli koy supercooled liquids or example ki hoy jete amar purona jun bilak building ase purona jun bilak amar raja maharajar dinor jun bilak building ase jun bilak glass or thodi glass logwa hoy ei glass bilak ki hoy janane bahut bochor pasot ki hoy jehotor jun bilak inside constituent particle he particle bilak ki hobo flow hobo dhore so ekane amar glass bilak keneko hoy amar eta eto support thake right eneko support thake glass bilak so jun bilak amar thickness glass or thickness to eneko hoy thake jun bilak ami jodi create kore prothomote so jimane time hoy jay ki hoy air jun bilak particle bilak constituent particle bilak flow hobo start kore so gravity enok tolole ki kore pull koribo so lahe constituent particle bilak kopra upor pa hi tolot joma hobo doribo so enor shape to ki hoy jabo tolole dat hoy jabo thickness to tolot besi hoy jabo so jonto thickness hobo hetu tot ya tolor increase hobo aru uporot ki hobo decrease hobo so eta bahut 100 বছর পাছত কি হয় এই গ্লাস পার্টিকল গ্লাস bilak কি হয় এনেকো ফর্মুলে shape form to shape hoy so ekane eta supercooled liquids boli koy hoy ki hoy eta long period or pasot ki hoy eta jon bilak constituent particle glass to eta ki hoy amorphous solids hoy so hekane ki hoy glass eta best example hoy supercooled liquids boli kele koy hoy karon ihot ki hoy eta long time of period or pisot etor particle bilak flow hobo start kore so etu ami glass or thodi example to explain koribe so next aiba ama order of arrangement of constituent particle so constituent particle bilak ki order arrangement or thake right so crystalline solids or kane amar joto order range to hetu hoise bahut long range order so crystalline or khetra long range order hoy aru amorphous or khetra very short range order hoy right amorphous solids bilak very short range or thake aru crystalline ki hoy eta long range order thake next ami example discuss korim example kar crystalline solids aru amorphous solids right so eta example so jumla crystalline solids or example ho pare NaCl to amar hose common salt junto ko NaCl right quartz so quartz benzoic acid to example hobo crystalline solids or KNO3 right and
metallic solids like copper. So copper to ki example hobo copper metallic solids bila ki hor example hobo crystalline solids or example hobo aru SiO2 silicon dioxide quartz. So etu amar ki hor example hobo pare. So silicon dioxide to amar duta different hoy eta tomar crystalline or poribo jodi ami quartz boli ko aru tomar amorphous hobo jeti ami silica ba quartz glass use kor. So glass word to jot thakibo glass, that means ki hobo amorphous hobo glass hole aru only quartz hole ki hobo jeti ami crystalline boli ko pare. So amorphous or example hobo pare rubber hobo pare, glass hobo pare, plastic hobo pare, right? So silica and quartz SiO2. So silica kom jodi ami quartz glass kom tete ami etu ki boli kom etu amorphous solids boli kobem. So amorphous bilak amar daily life use koi thako, rubber use koi thako, right? Glass use koi thako, plastic use hoi thake, hoy ne? So দুইটা হয় এনেকুৱা নহয় যে অকল amorphous ইউজ হয় crystalline নহয়. So amorphous টো আমি লং ৰেঞ্জ মানে আমি কি আমি হিউজ এপ্লিকেশন হৈ থাকে আমাৰ প্লাষ্টিক টু ডেইলি লাইফত বেছি এপ্লিকেশন হয় হয় না. সো এটা আমাৰ এক্সাম্পল ক্ৰিষ্টেলাইনৰ ক্ষেত্ৰত NaCl. সো এইবিলাক কিছুমান এক্সাম্পল হয় ক্ৰিষ্টেলাইন সলিডছ আৰু amorphous solids. অলৰেডি আমি প্ৰপাৰ্টি খিনি ডিসকাস কৰিলোৱে. So different property, nature, order of arrangement, right? So next ami ki ho jam, next ami jam কিছুমান পইণ্টত যে অলৰেডি আমি কি এই গুটেই এনালাইসিস টো পৰা আমি এটা পইণ্টত আহিব পাৰিলো. সো হেতু হৈছে যে অন হিটিং যদি আমি হিট কৰো amorphous become crystalline at some temperature. যদি আমি হিট কৰো তেতিয়া হলে amorphous যিবিলাক সলিডছ হ'ব amorphous সলিডছ বিলাক crystalline property show কৰিব at এটা temperature. So amorphous বিলাক crystalline হৈ যাব কেতিয়া যদি আমি এটা টেম্পারেচার এটুক আমি যদি হিট করো amorphous বিলাক কি হলে ফর্ম কৰিব পাৰে কি ফর্মুলা যাব পাৰে crystalline ফর্মুলা গুছি যাব পাৰে. সো ইহঁতৰ যোনটো এৰেঞ্জমেন্ট চেঞ্জ হ'ব পাৰে, অৰ্ডাৰটো চেঞ্জ হৈ যাব পাৰে, ৰাইট? সো এটা খুব ইম্পৰ্টেন্ট পইণ্ট দেই, মনত ৰাখিবা এটো. সো তাতে আমাৰ তোমালোকৰ আৰু কিছুমান ইনটেক্স কোৱেশ্চন আছিল, এই কোৱেশ্চন কিটা আমি ডিসকাস কৰিম. Why are solids are rigid? So first question to question 1.1 on why solids are rigid. Solids bilak kior rigid hoy. So already ami eto discuss korisu je solids bilak rigid hoar main karon to hoise jonto intermolecular forces. So solid particle bilakor khetor intermolecular forces to ki hoy? So it is strong hoar karone ki hoy hiatok eta particle ki kore attract koi thake etu karone ki hoy solid particle bilak strong hoy বা ইহঁতৰ সলিডছ বিলাক কি হয় ৰিজিড হয়, ইহঁতে মুভ নকৰে, ইহঁতৰ পাৰ্টিকল বিলাক মুভেবল নহয়. সো নেক্সট কোৱেশ্চন টু সোৱা, why do solids have a definite volume? So solids or কিয় definite volume থাকে? So the intermolecular force of attraction that are present in the solids are very strong. So already কৈছো যে intermolecular force to কি হয় solids or ক্ষেত্ৰত বহুত strong হয়. The constituent particle of the solids have a fixed position. So যিবিলাক constituent particle হ'ব atoms, ions, molecules সেইবিলাকৰ position to কি হ'ব fix হ'ব পাৰে. They are rigid. Here rigid হয়, hence the solid have a definite volume. So definite volume পাবৰ কাৰণে কি হ'ব লাগিব particle to কি position to change হৈ থাকিব লাগিব নে particle to rigid হ'ব লাগিব. So definite volume পাবৰ কাৰণে particle বিলাকৰ কি হ'ব rigid nature হ'ব লাগিব. So ইহন movable হ'ব নোৱাৰিব. So solid particle bilak rigid hoy aru ei rigidity main reason to hoise amar intermolecular force. Strong intermolecular force or karone solid particle bilak rigid hoy aru hetu karone ki hoy iyotor jonto volume hoy etu eta ami definite volume pam, right? So next question to so the classify the following as amorphous or crystalline tomalok bhag koribo koise. So amorphous ot ahibo amar polyurethane, so teflon, cellophane, polyvinyl chloride eto amar PVC বুলি কয় and fiberglass. So এইবিলাক एग्जांपल হ'ব পাৰে আমাৰ amorphous আৰু crystalline ত থাকিব তোমাৰ naphthalene, benzoic acid, potassium nitrate and copper. Copper to আমাৰ Cu আমি অলৰেডি কৈ গৈছো যে যোনবিলাক মেটালিক solids হয় সেইবিলাক কি হয় crystalline হয়. So copper, potassium nitrate, benzoic acid, naphthalene এইটা আমাৰ crystalline ত আহিব. So next আমি ডিসকাস কৰিম classification of crystalline solids. So crystalline solid বিলাকক কি type of classify কৰিছে এটা আমি ডিসকাস কৰিম. So type of solids প্ৰথমটো হ'ব আমাৰ molecular solids. এই molecular solids তো আকৌ তিনটা ভাগত ভাগ কৰিছে. এটা হৈছে non polar, এক নম্বৰ, দুই নম্বৰ হৈছে আমাৰ polar আৰু তিন নম্বৰ হৈছে hydrogen bonded. So first type of solids to হৈছে molecular solids আৰু হিহঁতৰ আকৌ তিনটা molecular solids আৰু তিনটা টাইপ আছে non polar, polar and hydrogen bonded. So যোনবিলাক molecular solids হিহঁতৰ constituent particle কি particle ইউজ কৰি আমি molecular solids বিলাক ফৰ্ম কৰে obviously এইবিলাক কি হেৰ থ্ৰুৱেদি ফৰ্ম হয় molecules or থ্ৰুৱেদি ফৰ্ম হয়, right?
সো হেগিটা লাগিলে নন পোলাৰ হওক হাইড্ৰোজেন বন্ডেড হওক ইহত গুটে গিটাৰ কনস্টিটিউয়েন্ট পাৰ্টিকল হ'ব মলিকিউলস তাৰ পিছত আহিব বন্ডিং বা এট্ৰাকটিভ ফোৰ্স কি ফোৰ্সৰ থ্ৰুদি ইহত বন্ডিং টু পসিবল হৈছে বা বন্ডিং কৰি আছে সো যোনবিলাক নন পোলাৰ হ'ব নন পোলাৰ মলিকুলাৰ সলিডস হ'ব ইহতৰ কাৰণে ডিসপাৰশন অৰ লন্ডন ফোৰ্স টু এক কৰে এজ এ এট্ৰাকটিভ ফোৰ্স ৰাইট এটা বহুত উইক ইন্টাৰমলিকুলাৰ ফোৰ্স নেক্সট আহিব যোনবিলাক পোলাৰ পাৰ্টিকল হয় ইহতৰ কাৰণে হ'ব ডাইপল যোনটো ইন্টাৰেকশন ডাইপল force হেতুৱে হমতে attractive force হিচাপে এক কৰিব থাৰ্ড আহিব হাইড্ৰোজেন বন্ডেডৰ কাৰণে কি আহিব হাইড্ৰোজেন বন্ডিং আহিব সো হাইড্ৰোজেন বন্ডিং এটা উইক ইন্টাৰমলিকুলাৰ ফোৰ্স হয় না যোনটো আমাৰ হাইড্ৰোজেন ফ্লোৰিন হাইড্ৰোজেন নাইট্ৰোজেন আৰু হাইড্ৰোজেন অক্সিজেনৰ মাজত কি হয় ফৰ্ম হয় সো ইলেক্ট্ৰোনেগেটিভিটি ডিফাৰেন্সৰ কাৰণে এই বস্তুটো ফৰ্ম হয় সো এই হাইড্ৰোজেন বন্ডেড যোনবিলাক মলিকুলাৰ সলিডস সিহঁতৰ এট্ৰাকটিভ ফোৰ্সটো কোনে ডেভেলপ কৰিব হাইড্ৰোজেন বন্ডিং এ সো নেক্সট এক্সাম্পল আহিব নন পোলাৰৰ এক্সাম্পল হল আৰ্গন কাৰ্বন টেট্ৰাক্লৰাইড হাইড্ৰোজেন গেছ আয়োডিন গেছ এণ্ড কাৰ্বন ডাইঅক্সাইড সো দিজ আৰ সাম এক্সাম্পল অফ নন পোলাৰ molecular solids next আহিব আমাৰ polar molecular solids তাৰ এক্সাম্পল হল HCl হাইড্ৰোজেন HCl আৰু SO2 right so hydrochloric acid to example hobo polar molecular solids or next আহিব hydrogen bonded or আমি water example হিচাপে লব পাৰো জানো যে আমি water shape to কেনে কোৱা হয় v shape or হয় so water particle বিলাকে কি হয় এটা পাৰ্টিকলে আনটো পাৰ্টিকলৰ মাজত কি কৰিব পাৰে ওয়াটাৰ মলিকুলে আনটো মলিকুলৰ মাজত হাইড্ৰোজেন বন্ড ফৰ্ম কৰে ৰাইট সো হাইড্ৰোজেন বন্ডৰ থ্ৰুদি কি হয় মলিকুলাৰ সলিডস বিলাক হাইড্ৰোজেন বন্ডেড মলিকুলাৰ সলিডস বিলাক ফৰ্ম হয় আৰু যোনটো ফিজিক্যাল নেচাৰ যোনবিলাক নন পোলাৰ তাৰ কাৰণে কি হয় নন পোলাৰ বিলাক সফট হয় পোলাৰ বিলাকো সফট হয় আৰু হাইড্ৰোজেন বন্ডেড বিলাক কি হয় হাৰ্ড হয় আৰু ইলেক্ট্ৰিক্যাল কণ্ডাক্টিভিটি যেটো প্ৰপাৰ্টিটো কি হয় নন পোলাৰ কাৰণে ইনসুলেটৰ ইহতে দে আৰ insulating as an হিসাবে এক কৰে বা they are bad ইহতৰ গুড কন্ডাক্টৰ হিসাবে এক নকৰে ৰাইট নেক্সট আহিব আমাৰ right so next আহিব আমাৰ পোলাৰ বিলাক কি হয় ইনসুলেটৰ হিচাপে কাম কৰে ইহত মানে ইলেক্ট্ৰিসিটি বেড কন্ডাক্টৰ সো ইলেক্ট্ৰিসিটি ফ্লো নহয় তাৰ থ্ৰুদি আৰু ওয়াটাৰ যোনবিলাক হাইড্ৰোজেন বন্ডেড পাৰ্টিকল হেবিলাকো কি হয় ইনসুলেটৰ হিচাপে কাম কৰে ইলেক্ট্ৰিসিটি দে আৰ বেড কন্ডাক্টৰ অফ ইলেক্ট্ৰিসিটি হেকাৰণে আমি ইহতক ইনসুলেটৰ বুলি কওঁ সো ইহতৰ মাজতে কি হয় ইলেক্ট্ৰিসিটি passes নহয় হেতু কাৰণে আমাৰ ইহতক ইনসুলেটৰ বুলি কোৱা হয় সো নন পোলাৰ আৰু হাইড্ৰোজেন বন্ডেড তিনিটা মলিকুলাৰ সলিডছৰ মাজেদি কি হয় ইলেক্ট্ৰিসিটি passes নহয় হেকাৰণে আমি ইহতক ইনসুলেটৰ বুলি কওঁ তাৰ পিছত আহিলে মেল্টিং পইণ্ট সো যোনবিলাক নন পোলাৰ ইহতৰ বহুত লো মেল্টিং পইণ্ট হয় পোলাৰ সাবস্টেন্স বিলাকৰ লো মেল্টিং পইণ্ট হয় আৰু হাইড্ৰোজেন বন্ডেড সাবস্টেন্স বিলাকৰ কি হয় মলিকুলাৰ সলিডস বিলাকৰ লো মেল্টিং পইণ্ট হয় সো ফার্স্ট অফ অল আমি ডিসকাস কৰিলো ক্লাসিফিকেশন অফ ক্রিস্টালাইন সলিডস তাৰ ফার্স্ট যোনটো টাইপ হয় হেতু হৈছে মলিকুলাৰ সলিডস আৰু মলিকুলাৰ সলিডস বিলাকক আমাৰ আকৌ তিনটা ভাগত ভাগ কৰিছে সো ক্লাসিফাই ভাগ কৰিছে হেতু হৈছে নন পোলাৰ এণ্ড হাইড্ৰোজেন বন্ডেড আৰু প্ৰত্যেকৰে বিভিন্ন ধৰণৰ কি কনস্টিটিউয়েন্ট পাৰ্টিকলৰ থ্ৰুদি ফৰ্ম হ'ব মলিকুলস ইউজ হ'ব আৰু এট্ৰাকটিভ ফোৰ্সেস বা বন্ডিং কিহৰ থ্ৰুদি হ'ব কি ফোৰ্সৰ থ্ৰুদি হ'ব হেতু আমি ডিসকাস কৰিলো এক্সাম্পল দেখিলো ফিজিক্যাল নেচাৰ দেখিলো ইলেক্ট্ৰিক্যাল কণ্ডাক্টিভিটি প্ৰপাৰ্টিটো দেখিলো যে প্ৰত্যেকে কি হিচাপে বিহেভ কৰে ইনসুলেটৰ হিচাপে বিহেভ কৰে আৰু মেল্টিং প্ৰপাৰ্টি বা মেল্টিং পইণ্ট দেখিলো যে সবৰে মেল্টিং পইণ্টটো লো হ'ব সো দিস ইজ দ্য ফার্স্ট টাইপ যে মলিকুলাৰ সলিডস ক্লাসিফিকেশনৰ ফার্স্ট টাইপ হৈছে মলিকুলাৰ সলিডস এটো আমি ডিসকাস কৰিলো নেক্সট আহিব আমাৰ টাইপ অফ সলিডসৰ আহিব আমাৰ আয়নিক সলিডস এটা আয়নিক সলিডসৰ টাইপ কি ধৰণে দেখব পাৰে সো আয়নিক সলিডসৰ আৰু কোনো ক্লাসিফিকেশন নাই সো আয়নিক সলিডসৰ আমি আৰু বেলেগ টাইপত আকৌ ভাগ কৰিব নোৱাৰো সো কনস্টিটিউয়েন্ট পাৰ্টিকল কি ইউজ হয় আয়নিক সলিডসত আয়নস ইউজ হয় ৰাইট আৰু যোনটো এট্ৰাকটিভ ফোৰ্স হেতু কি এট্ৰাকটিভ ফোৰ্স কৰে কুলম্বিক আৰু ইলেক্ট্ৰোস্ট্যাটিক সো ইলেক্ট্ৰোস্ট্যাটিক বা কুলম্বিক ফোৰ্স কেতিয়া ডেভেলপ হয় যেতিয়া দুটা অপোজিট চাৰ্জ ওচৰ চাপে ৰাইট সো অপোজিট চাৰ্জ পাৰ্টিকল বিলাক বা কনস্টিটিউয়েন্ট পাৰ্টিকল বিলাকৰ মাজত যোনটো ফোৰ্স হয় ডেভেলপ হয় হেতু আমাৰ কুলম্বিক বা ইলেক্ট্ৰোস্ট্যাটিক ফোৰ্স হয় সো ইয়াৰ এক্সাম্পল কি হ'ব পাৰে NaCl টো আমাৰ কি Na+Cl নিগেটিভ এটা কেটায়ন আৰু এনায়ন ফৰ্ম কৰে সো দুটা অপোজিট চাৰ্জ পাৰ্টিকল ফৰ্ম কৰে যেনেকৈ মেগনেছিয়াম অক্সাইড জিংক সালফাইড আৰু CaF2 সো দিজ আৰ সাম এক্সাম্পল অফ দা কি আয়নিক সলিডছৰ এক্সাম্পল তাৰপা ফিজিক্যাল নেচাৰটো কেনেকুৱা হ'ব পাৰে হাৰ্ড বাট brittle easily broken so hard হয় but easily breakable হয় so যোনটো brittle nature to হ'ব আমাৰ easily breakable ইহত হাৰ্ড হয় কিন্তু হলো ইজিলি ব্ৰেক কৰিব পাৰো
তাৰ পিছত আহিব ইলেক্ট্ৰিক কণ্ডাক্টিভিটি আয়নিক সলিডছৰ কেনেকুৱা হয় ইহঁতে ইনসুলেটৰ হিচাপে কাম ওয়ার্ক কৰে কেতিয়া যেতে যেতিয়া সলিড ফৰ্মত থাকে যেতিয়া আমাৰ NaCl হওক NaCl টো যেতিয়া সলিড ফৰ্মত থাকে হেতে ইনসুলেটৰ হিচাপে এক কৰে বা যেতিয়া হেতে মল্টেন ষ্টেটত গুচি যায় তেতিয়া কি হৈ যাব পাৰে Na+ আৰু Cl- এটো দুটা বেলেগ বেলেগ আয়ন অপোজিট আয়নত কি হয় ভাগি গুচি যায় সো যেতিয়া আয়ন ফৰ্ম হৈ যায় হেতৰ মাজে ইলেক্ট্ৰিসিটি ইজিলি ফ্লো হ'ব পাৰে ৰাইট সো মল্টেন ষ্টেটৰ সদায় কি হয় আয়নিক সলিডছ বিলাকে মল্টেন ষ্টেটৰ ইলেক্ট্ৰিসিটি গুড কণ্ডাক্টৰ হিচাপে বিহেভ কৰে বা একুয়াস সলিউশনত গুড কণ্ডাক্টৰ হিচাপে বিহেভ কৰে কাৰণ একুয়াস সলিউশনটো কি হয় দুটা ডিফারেন্ট বেলেগ আয়নত কি হয় ব্রেক হৈ গুচি যায় সো একুয়াস ষ্টেটে হোক বা মল্টেন ষ্টেটে হোক হিহঁতে কি কৰিব গুড কণ্ডাক্টৰ অফ ইলেক্ট্ৰিসিটি হিচাপে বিহেভ কৰিব বা যেটা সলিড ফৰ্মত থাকিব হিহঁতে বেড কণ্ডাক্টৰ বা ইনসুলেটৰ হিচাপে এক কৰিব স্যার যোনটো মেল্টিং পয়েন্ট হ'ব হেটো বহুত হাই হ'ব সাপোজ एग्जांपल হিচাপে NaCl ৰ যোনটো মেল্টিং পয়েন্ট এটো अराउंड 800 ডিগ্ৰী সেলসিয়াস সো 800 ডিগ্ৰী সেলসিয়াস দিলেহে আমি এটা যোনটো সল্টক মেল্ট কৰিব পাৰো সো যোনটো মেল্টিং পয়েন্ট আয়নিক সলিডছৰ হেটো বহুত হাই হয় থাৰ্ড টু হ'ব আমাৰ মেটালিক সলিডছ বিলাক কি কনস্টিটুয়েন্ট পাৰ্টিকুলাৰ থিওৰি ফৰ্ম কৰে পজিটিভ আয়ন in the sea of delocalized electron so delocalized electron মানে যোনটো ইলেক্ট্ৰন এটা বন বা এটা এটমৰ only এটা এটমৰ ওচৰত কি হয় ফিক্স নহয় হতৰ পজিশনটো কি হয় মুভ কৰি থাকিব পাৰে হেতু আমাৰ delocalized electron বুলি ক'ব সো ইহতৰ যোনবিলাক কনস্টিটুয়েন্ট পাৰ্টিকুলাৰ থিওৰি metallic solids form হয় positive ions বা delocalized electron so metallic bonding form হয় metallic solids ৰ মাজত কি bonding form হয় metallic bonding form হয় আৰু example হ'ব পাৰে iron copper magnesium হয় so এইখিনি হৈছে কিহৰ example metallic solids ৰ কিছুমান example so যোনটো physical nature ইহত কেনেকুৱা হয় hard but malleable and ductile so malleable means কি হয় এটা এটা property হয় যে আমি heat আৰু pressure apply কৰি যদি shape to কি কৰো shape to আমি deform কৰিব পাৰো যদি break আৰু কি নকৰাকে cracking নকৰাকে যদি বস্তুটো নভঙাকে আৰু তাৰ মাজত cracks নোহোৱাকে যদি আমি pressure apply কৰি বা heat apply কৰি বস্তুটা deformation কৰিব পাৰো হেতু আমাৰ malleable property টোৰ ভিতৰত পৰিব right so ইহত hard হয় so iron copper silver বা magnesium এইখিনি কি হয় hard হয় লগতে কি হয় ইহতৰ malleable property টো শো কৰে মানে ইহতক আমি heat আৰু press কৰি deform কৰিব পাৰো কিন্তু ইহত break নহয় বা ইহতৰ cracking নহয় আৰু ductile property টো হল able to drawn out into a thin wire so ইহতক আমি কি কৰিব এটা ইহতক suppose আমি এটা iron এই iron টোক আমি কি এটা thin wire লে আমি কি কৰিব প্ৰেসাৰাইজ কৰি বা হেতু ফৰ্মুলা লৈ যাব পাৰো সাপোজ কপাৰ আমি কপাৰ টো কি এটা মেটেল টোৰ পৰা কি ফৰ্মুলা লব কপাৰ ওয়্যাৰ বনাই দিব পাৰো ৰাইট সো এই প্ৰপাৰ্টি টো কব আমাৰ ডাক্টাইল প্ৰপাৰ্টি বুলি কব আৰু এই ডাক্টাইল প্ৰপাৰ্টি আৰু মালিয়েবল প্ৰপাৰ্টি টো কোনে শো কৰিব এই যোনবিলাক মেটালিক সলিডছ হয় মেটালিক সলিডছ বিলাকে শো কৰিব আৰু ইহত কি হয় ইলেক্ট্ৰিসিটি কণ্ডাক্টৰ ইন সলিডছ as well as molten state so hetak solid state to hetak good conductor of electricity hoy aru molten state to ki hoy eta good conductor of electricity hisabe behave kore so hekane amar jun electricity wiring by electricity enuka instrument or mainly ki hoy copper wire to ki use koru ami right so hetor jun to melting point hetu hobo fairly high so fairly high temperature ki hoy e ki hoy metal bilak ki hoy melt hoy so hekane eta melting point to fairly high hoy so next our property ahibo covalent or network solids so covalent or network solids etu eta type hoy crystalline solids or sorry eta amar 4 number hobo so tomar geto numbering to kudro hoi loba so covalent and network solids so type of solids aru etor constituent particle bilak hoy atoms or through the covalent ba network solids bilak form kore aru etor majot ki attractive force thake covalent bonding to ki hoy electronor sharing or karone hoy electronor sharing or through the covalent bonding form kore right so example hobo silicon dioxide jono quartz boli kobo ba carbon diamond form ot thakato aru silicon SiC aru eto aluminum nitride ALN aluminum nitride etu amar kihor example hobo
এইখিনি আমাৰ এক্সাম্পল হ'ব কোভলেন্ট অৰ নেটৱৰ্ক সলিডছৰ সো ইয়াতে আমি দুটা ভাগত এক্সাম্পল দেখাব পাৰোঁ যোনকিলা কাৰ্বনটো আলটিমেটলি কাৰ্বনৰ পৰাই আমাৰ কি হয় ডায়মণ্ড ফৰ্ম কৰে আৰু কাৰ্বনে গ্ৰাফাইট ফৰ্মটো কৰিব পাৰে সো যোনটো কাৰ্বনৰ গ্ৰাফাইট ফৰ্ম হেতু আমাৰ কি হয় ফিজিক্যাল নেচাৰটো সফট হয় আমাৰ যোনখিনি পেন্সিলৰ আমাৰ যোনটো ইউজ হয় সো পেন্সিলৰ যোনটো আমি কোলা পাৰ্টটো হেতু আমাৰ কি হয় গ্ৰাফাইট হয় ৰাইট সো এই গ্ৰাফাইটটো আমাৰ বহুত সফট হয় আৰু যোনটো কাৰ্বনৰ ডায়মণ্ড ফৰ্ম বা SiO2 কোৱাৰ্টজ বা আমাৰ এলুমিনিয়াম নাইট্ৰাইট এইবিলা কি হয় হাৰ্ড ফৰ্মত থাকে ফিজিক্যাল নেচাৰটো বহুত হাৰ্ড হয় কাৰ্বন গ্ৰাফাইটৰ সফট হয় আৰু যোনটো হাৰ্ড ফৰ্মটো হিহঁত ইনসুলেটৰ হিচাপে এক কৰে সো ইলেক্ট্ৰিক্যাল কণ্ডাক্টিভিটি হিহঁতৰ মাজেদি পসিবল নহয় ডায়মণ্ডৰ থ্ৰুৱেদি আমাৰ কোনো ধৰণৰ ইলেক্ট্ৰিক্যাল কণ্ডাক্টিভিটি হয় ইলেক্ট্ৰিক্যাল কণ্ডাক্টিভিটি পসিবল নহয় ডায়মণ্ডৰ এলুমিনিয়াম নাইট্ৰাইটৰ থ্ৰুৱেদিও কোনো নহয় ইলেক্ট্ৰিক্যাল কণ্ডাক্টিভিটি নহয় আৰু সিলিকন ডাইঅক্সাইড যোনটো কোৱাৰ্টজ বুলি কওঁ হেতু থ্ৰুৱেদিও কি হয় ইলেক্ট্ৰিক্যাল কণ্ডাক্টিভিটিটো বহুত পোৰ হয় বা নহয় সো হেকাৰণে আমি হেতক ইনসুলেটৰ হিচাপে behave কৰে ইহঁতে বাট গ্ৰাফাইটৰ থ্ৰুৱেদিও কিন্তু ইলেক্ট্ৰিসিটি ইজ এ গুড কণ্ডাক্টৰ গ্ৰাফাইটটো এটা গুড কণ্ডাক্টৰ হয় ইলেক্ট্ৰিসিটি ৰাইট সো হেকাৰণে আমি কি কওঁ গ্ৰাফাইটক কণ্ডাক্টৰ হিচাপে ইউজ কৰিব পাৰোঁ আৰু যোনটো মেল্টিং পইণ্ট হয় সিহঁতৰ দুইটা সো লাগিলে গ্ৰাফাইটে হওক যোনটো ফিজিক্যাল ষ্টেট সফট হওক বা কোনটো হাৰ্ড হওক সিহঁতৰ দুইটাৰ ক্ষেত্ৰত কিন্তু ভেৰি হাই So very high temperature কি হয় ইহত molten state হলে আমি নিব পাৰোঁ বা যেটো মেল্টিং পইণ্ট এটো পাব পাৰোঁ সো অলৰেডি আমি 4 টাইপস অফ ক্লাসিফিকেশন অফ ক্রিস্টালাইন সলিড টু ডিসকাস কৰিলো সো টাইপস কেটা কি আকৌ এবাৰ কৰিছো ফাৰ্স্ট ওয়ান হৈছে মলিকুলাৰ সলিডস যোনটো আকৌ তিনটা ভাগত ভাগ কৰিব পাৰিছে নন পোলাৰ পোলাৰ এন্ড হাইড্ৰোজেন বন্ডেড নেক্সট আহিব আমাৰ আয়নিক সলিডস তাৰ কোনো আৰু সাব ডিভিজন কৰা নাই নেক্সট আহিব আমাৰ metallic solids right metallic solids to our 3 number and last আহিব আমাৰ covalent or network solids so এই কেটা হৈছিল আমাৰ ক্লাসিফিকেশন অফ crystalline solids so already আমি solids or যিবিলাক টাইপস এখিনি ডিসকাস কৰিলো ইয়াৰ ক্লাসিফিকেশন ডিসকাস কৰিলো আৰু amorphous and crystalline ৰ মাজত ডিফাৰেন্স ডিসকাস কৰিলো so already আমাৰ যোনটো solids or যোনটো ধাৰণাটো হেটো যোনটো থিওৰি পাৰ্টটো হেটো অলৰেডি কমপ্লিট হৈছে নেক্সট আমি ভিডিওটোত আমি যোনটো লেটেস্ট পইণ্ট বা এইখিনিৰ ওপৰত ডিসকাস কৰিম সিম্পল কিউবিক সেল এইখিনিৰ ওপৰত ডিসকাস কৰিম সো তোমালোকে এই ভিডিওটোত মেইনলি তোমালোকে যোনখিনি নতুন ডেফিনিশন পালা suppose intermolecular force or intermolecular distance or কথাটো তোমালোকে অলৰেডি জানা সো নিউলি ইয়াত কি পালা তোমালোকে পালা ইয়াতে তোমাৰ থাৰ্মেল এনাৰ্জি কথাটো পালা ৰাইট নেক্সট আমি তোমালোকে পালা যে amorphous and crystalline কি হয় সো amorphous particle বিলাকৰ কি প্ৰপাৰ্টি বিলাক crystallineৰ কে ডিফাৰেন্স হয় এইখিনি পালা সো এইখিনি তোমালোকে নোট ডাউন কৰিবা সো এক্সামত কেতিয়াবা সুধিব পাৰে যে amorphous particle solids আৰু crystalline solids ৰ মাজত যোনটা প্ৰপাৰ্টি কেটামান প্ৰপাৰ্টি ডিফাৰেন্সটো দিয়া সো এনাইসোট্ৰপিক নেচাৰটোৰ কথা সুধিব পাৰে so next তোমালোকক সুধিব পাৰে যে যোনবিলাক কিছুমান সলিডস দি থিব সলিড ষ্টেটৰ পাৰ্টিকল দি থিব আৰু হেবিলাকৰ পৰা তোমালোকক amorphous and crystalline বিলাক লিস্ট আউট কৰিব দিব পাৰে so next তোমালোকক দিব পাৰে যে ক্লাসিফিকেশন অফ crystalline solids ৰ কিছুমান এক্সাম্পল দিব পাৰে suppose non polar crystalline solids ৰ দুটামান এক্সাম্পল দিয়া বা হিহঁতৰ ইলেক্ট্ৰিক্যাল কণ্ডাক্টিভিটি প্ৰপাৰ্টিটো কেনেকুৱা হেতে ইনসুলেটৰ নে কণ্ডাক্টৰ কি কেনেকুৱা টাইপ শো কৰে বা হিহঁতৰ মেল্টিং পইণ্টটো কি হাই নে লো সো এনেকুৱা ধৰণৰ তোমালোকক কোৱেশ্চন আহিব পাৰে সো বেসিক্যালি এই গুটেই পাৰ্টটো মেইনলি থিওৰি ওপৰত ডিপেন্ড কৰিছে সো তোমালোকে এই অলপ বৰ হয় যদিও boring পাবা যদিও তোমালোকে এইখিনি বস্তু পঢ়িব ট্রাই কৰিবা বা এইখিনি লিস্ট আউট নোট ডাউন কৰিবা সো মই ধুনিয়াকে বস্তু NCERT পৰা কমপ্লিটলি ফলো কৰিছো NCERT সো NCERT পৰা এই গুটেখিনি ডেফিনিশন বা কনসেপ্টখিনি এনালাইসিস কৰা হৈছে সো তোমালোকে এই ভিডিওটো যদি ইয়াৰ পৰা যদি নোট ক্ৰিয়েট কৰা তেতিয়াহলে তোমালোকে NCERT বুকটো এক্সট্ৰাকে আকৌ পঢ়াৰ প্ৰয়োজন নাথাকে হলো তোমালোকে পঢ়িব পাৰা যোনখিনি ফাৰ্স্ট টাইম মোৰ ভিডিওটো চাবা ভিডিওটো চোৱাৰ লগে লগে তোমালোকে পইণ্টখিনি নোট ডাউন কৰি লবা ইয়াৰ প্ৰত্যেকটো পইণ্টে খুবই ইম্পৰ্টেন্ট গুটেখিনি আমি NCERT পৰা ফলো কৰিছো সো নেক্সট ভিডিওটোত আমি বাকিখিনি প্ৰপাৰ্টিৰ ওপৰত ডিসকাস কৰিম থ্যাংক ইউ